নমস্কাৰ বন্ধুসকল, মই আজি আপোনালোকক গোল নেমুৰ আচাৰ বনাই দেখুৱাম। এয়া চাওক, পকি গৈছে, বহুত নেমু লাগিছিলে। মই এইখিনি পাৰি আনিছোঁ। পাৰি আনি এইখিনি মই এতিয়া নিমখ পানীত এইখিনি ধুই ল'ম। নিমখ পানীত ধুই লৈ এই কটাৰীখনেৰে চাচি ল'ম। মই এখন হাতেৰে মোবাইল লৈ পেলাই ভিডিঅ'বিলাক কৰিছোঁ, গতিকে এই কটাৰীখনেৰে মই চাচি ল'ম। চাচি লোৱাটো আপোনালোকক দেখুৱাব নোৱাৰিম, আৰু এইখিনি মই ৰেডি কৰি আপোনালোকক দেখুৱাই আছোঁ। এয়া চাওক, মই এনেকৈ চেলাই লৈছোঁ। পুৰত হৈ গৈছিলে, গতিকে মই চাচা নাই, চেলাই লৈছোঁ। এয়া চাওক, এনেকৈ বাকলি চেলাই লৈছোঁ। বাকলি চেলাই লৈ এয়া চাওক, মই 4 ফাল্লা 5 ফাল্লা কৰি এনেকৈ কাটি লৈছোঁ। এয়া 10-12টা গোল নেমু এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ। আৰু এইখিনি এতিয়া মই 4 ঘণ্টাৰ কাৰণে নিমখ সানি থৈ দিম। এই পাত্ৰটোত লৈ লৈছোঁ। এতিয়া মই 1 চামুচ ইয়াতে নিমখ সানিম। এইখিনি ধুনীয়াকৈ সানি পেলাই মই 4 ঘণ্টা সময়, কিছুমানে ৰাতিলৈকে থৈ দিয়ে, মই 4 ঘণ্টা সময় এনেকৈ নিমখখিনি সানি থৈ দিম। আৰু যেতিয়া ইয়াৰ পৰা পানী ওলাব, আৰু তেতিয়ালৈ মই ইয়াত ঢাকি থৈ দিম। আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, মই দেখুৱাই থাকিম। এয়া চাওক, মই 4 ঘণ্টাৰ কাৰণে নিমখ পানীত তিয়াই থৈ দিছিলোঁ। এতিয়া এয়া মই চাওক, নিমখ পানী ওলাইছে। এতিয়া মই এইখিনি বেলেগ পাত্ৰত উঠাই ল'ম। এয়া চাওক, ইমানখিনি নিমখ পানী ওলাইছে, এইখিনি পেলাই দিম। আৰু এইখিনিতে এতিয়া মই হালধি সানি 2 ঘণ্টাৰ কাৰণে ৰ'দত শুকাবলৈ দিম। এয়া চাওক, হালধি সানি লৈছোঁ। ভাল ৰ'দত 2 ঘণ্টা শুকাই ল'ম। তাৰপিছত মই নেক্সট বস্তুখিনি কি কি লাগিব সেইখিনি মই তৈয়াৰ কৰিম। এয়া লাগিব 5 ফুৰণ আৰু জলকীয়াৰ গুড়ি আধা গুড়া কৰা, আৰু এইখিনি জিৰা মই ভাজি লৈ আধা গুড়া কৰিম। আৰু লাগিব কেঁচা মিঠাতেল, গৰম কৰি পেলাই ঠাণ্ডা কৰি থৈ দিয়া। এয়া হৈছে ধনিয়া গুড়ি, আৰু কেইটামান লাগিব পকা জলকীয়া। আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। এয়া চাওক বন্ধুসকল, মই এয়া ভাল ৰ'দত 2 দিন শুকাইছোঁ, আৰু খুব কাঢ়া কৰি শুকোৱা নাই, আৰু শুকাই পেলাই অকণমানি হৈ গৈছে। আৰু এতিয়া মই চাফা পাত্ৰ এটা তেনেকৈ লৈছোঁ, আৰু ইয়াতে মই এতিয়া মছলা মিশ্ৰণখিনি মিক্স কৰিম। এয়া লৈছোঁ জলকীয়া গুড়ি, পকা জলকীয়া গুড়ি। এয়া লৈছোঁ ধনিয়া গুড়ি। এয়া লৈছোঁ জিৰা আৰু 5 ফুৰণ ভাজি পেলাই আধা গুড়া কৰি থৈ দিছিলোঁ, সেইখিনি ইয়াতে বাকি দিছোঁ। কালাৰৰ কাৰণে লৈছোঁ এয়া জলকীয়া গুড়ি অকণমান হ'ব, আৰু জ্বলাও হ'ব। আৰু এয়া হৈছে মিঠাতেলখিনি মই গৰম কৰি ঠাণ্ডা কৰি থৈ দিছিলোঁ, আৰু ডাঙৰ চামুচেৰে 3 চামুচ হ'ব। এইখিনি মই ইয়াতে গোটেই ঢালি দিম। ইয়াতে আগতে হালধি সানি পেলাই ৰ'দত শুকাব দিছিলোঁ, গতিকে হালধি নিদিওঁ, মই বেছি দিয়া নাই। আৰু যোনে বনায় তেওঁলোকে বেছিকৈ দিলে দিব পাৰে, এটা নিয়মত দিব লাগিব। বেছি দিলেও হালধি গোন্ধালে ভাল নালাগে। এয়া হৈছে সোৱাদ অনুসাৰ নিমখ। এইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাইছে, ভাল পাইছে। আৰু মই বেলেগ ধৰণৰ ভিডিঅ' দি থাকোঁ, যেনেকৈ মাজে সময়ে ৰেচিপি, মাছ মাংসৰ এইবিলাকৰো ৰেচিপি দি থাকোঁ, আৰু মাজে সময়ে আচাৰৰ সৰু সুৰা ৰেচিপি দি থাকোঁ। আৰু মাজতে মোৰ ধৰক ক'ৰবাত ফুৰিবলৈ যোৱা তেনেকুৱা ভিডিঅ' মাজে মাজে দিওঁ, আৰু আপোনালোকে
যদি কোনটো ভিডিঅ' চাই ভাল লাগে আপোনালোকে কমেণ্ট কৰি জনাব। আৰু আজিৰ ভিডিঅ'টো কোনোবাই যদি নতুনকৈ চাইছে আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব। ছাবস্ক্ৰাইব কৰি দিলে মোৰ আগৰ ভিডিঅ'বিলাকো আপোনালোকে চিৰিয়েলি পাই থাকিব। এয়া চাওক ধুনীয়া মিশ্ৰণ হৈ গৈছে। আৰু মই অলপকৈ বনাইছোঁ, 10-12টা গোল নেমু ঘৰৰ গছৰে হয়। আৰু এটা সৰু আইনাৰ বটল লৈছোঁ, ধুনীয়াকৈ ধুই মেলি ৰ'দত থৈ দিছিলোঁ। এইখিনি এতিয়া মই ইয়াতে ভৰাইলোঁ। শেষত মছলাখিনি লাগি থকাতে মই আৰু অকণমান মিঠাতেল বাকি লৈ লৰাই দি ইয়াতে ঢালি দিছোঁ। পকা জলকীয়া এটা সজাৰ কাৰণে দি দিছোঁ, আৰু পিছলৈ জ্বলাও হ'ব ইয়াতে দি দিছোঁ। আৰু এয়া মোৰ চাওক গোল নেমু আচাৰ ৰেডি। ভাপৰ মই টাইটকৈ মাৰি থৈ দিম। আৰু 1 মাহৰ কাৰণে এয়া মোৰ গোল নেমুৰ আচাৰ। 1 মাহৰ মূৰত মানে খাবলৈ ধুনীয়া হ'ব। আৰু 1 মাহলৈকে মই সাফৰটো ধুনীয়াকৈ টাইটকৈ মাৰি মাজে মাজে ৰ'দত দিম। আৰু 1 মাহৰ মূৰত ই খাবলৈ ধুনীয়া টেষ্টি হ'ব গোল নেমুৰ আচাৰ। আৰু আপোনালোকে নিজে ট্ৰাই কৰিব, হয়তো আপোনালোকেও বনায়। আৰু মই কেনেদৰে বনালোঁ আপোনালোকক দেখুৱালোঁ। আৰু আপোনালোকে লাইক কৰি দিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। আৰু আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ। নমস্কাৰ।